বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি ক'বলৈ ওলাইছো যে আপোনাৰ ফটো বা আপোনাৰ ডকুমেণ্টক কেনেকৈ আপুনি MBৰ পৰা কেবিলৈ ট্ৰান্সফাৰ কৰিব বা কনভাৰ্ট কৰিব বা আপোনাৰ যদি MB থাকে অৰ্থাৎ কেবিৰ পৰা আপুনি যদি MBলৈ ট্ৰান্সফাৰ কৰিব বিচাৰে তেতিয়াহ'লে আপুনি কেনেকৈ কৰিব সো আজিৰ ভিডিঅ'ত আমি এইটো আলোচনা কৰিম যেন আপুনি MBৰ পৰা কেবিলৈ কেনেকৈ ট্ৰান্সফাৰ কৰিব আপোনাৰ ফটোখন বা ডকুমেণ্ট কপিটো গতিকে আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ তবে আপুনি কি কৰিব লাগিব আপোনাৰ মোবাইলৰ প্লে ষ্ট'ৰ এপটো আপুনি ওপেন কৰি ল'ব লাগিব আৰু প্লে ষ্ট'ৰ এপটো ওপেন কৰি লোৱাৰ পিছতে আপোনাৰ সাৰ্চ বক্সত সাৰ্চ টুলটোত আপুনি সাৰ্চ কৰিব যে JPG MB to KB কনভাৰ্টাৰ JPG MB to KB কনভাৰ্টাৰ নামৰ এপছটো আপুনি ডাউনলোড কৰিব লাগিব ইয়াতে গৈ আপুনি ইয়াত সাৰ্চ কৰি দিব সেম টু সেম দিয়া থাকিব আৰু এই এপছটোৰ লিংক মই ডেসক্ৰিপশনত দি ৰাখিছো এইটো আপুনি তাৰ পৰা ডাউনলোড কৰিব পাৰিব কোনপতে আপুনি কি কৰিব লাগিব ইয়াতে সাৰ্চ কৰি লোৱাৰ পিছতে আপুনি তলত লিখা আছে যে ইমেজ সাইজ ৰিকৰ্ডাৰ কনভাৰ্টাৰ এই এপছটো আপুনি ডাউনলোড কৰি ল'বলৈ লাগিব আৰু এই এপছটো ডাউনলোডাৰ আছে প্ৰায় 10 লাখ মান গতিকে আপুনি কি কৰিব লাগিব মোৰটো অলৰেডি ডাউনলোড কৰা আছে আপুনি ডাউনলোড কৰি ল'ব লাগিব ডাউনলোড কৰি লোৱাৰ পিছতে আপোনাৰ এপ্লিকেশনটো খোল খাই যাব এনেকা ব্ল্যাঙ্ক এপ্লিকেশনটো খোল খাই যাব তাত আপুনি কি কৰিব লোড বটনটোত ক্লিক কৰিবলৈ ইয়াতে আছে যে গ্যালাৰীৰ পৰা আপুনি যদি ল'ব বিচাৰে গ্যালাৰী ক্লিক কৰিব গ্যালাৰীৰ পৰা ল'বলৈ আপুনি এতিয়া আপুনি গ্যালাৰী ক্লিক কৰিব লাগিব গ্যালাৰী ক্লিক কৰাৰ পিছতে আপোনাৰ ইয়াতে গ্যালাৰী ফাইলটো ওপেন হৈ যাব গ্যালাৰী ফাইল ওপেন হোৱাৰ পিছতে আপুনি আপোনাৰ ফটোখন বা আপোনাৰ ডকুমেন্ট যোনটো আছে ডকুমেন্টটো আপুনি চাই ল'ব আপুনি ইয়াতে ক্লিক কৰিবলৈ আপুনি ইয়াতে এড কৰি দিব এড কৰি দিয়াৰ পিছতে আপুনি এটো কেনেকৈ কেবিলৈ ট্ৰান্সফাৰ কৰিব বা কিমান কেবিলৈ নিব আপুনি কেনেকৈ চাব গতিকে আপুনি কেবিলৈ ট্ৰান্সফাৰ কৰিবলৈ হ'লে আপোনাৰ ইয়াতে একশন অপচন আছে একশনৰ মাৰ পিছত কাস্টম কেবি ওপৰত দিয়া আছে সেই কাস্টম এমবিটো আপুনি ক্লিক কৰিব কাস্টম এমবি ক্লিক দিয়াৰ পিছতে আপুনি ইয়াতে যদি কয় 200 কেবি দিব তেতে 200 কেবি কৰিব পাৰিব যদি কয় 100 কেবি যদি 100 কেবি কৰিব লাগিব 100 কেবি কৰাৰ পিছত আপুনি ওকে ক্লিক কৰি দিব ওকে ক্লিক কৰাৰ পিছতে আপোনাৰ ইয়াতে একদম প্ৰথমত তিনটা আইকন দিয়া আছে তাতে প্ৰথমটো আইকনত ক্লিক কৰিলে সেভ ইয়েস মাৰি দিব ইয়েস কৰাৰ পিছত আপোনাৰ যদি এড আহে তে এডটো আপুনি কাটি দিব এডটো কাটি দিয়াৰ পিছত আপুনি আপোনাৰ গ্যালাৰী বা আপোনাৰ মেমৰি ফাইলত গৈ আপুনি চেক কৰিব পাৰিব যে আপোনাৰ ফটোখন সেভ হৈছে না সেভ হৈছে না আপুনি তাৰ পিছত আপুনি চাই পেলাই ইয়াতে আপুনি চেক কৰিব পাৰিব যে আপোনাৰ কিমান কেবিলৈ ট্ৰান্সফাৰ হৈছে ইয়াতে আপুনি 3 ডটত ক্লিক কৰি ল'ব ফটোখন ওপেন কৰি পেলাই আপুনি ইয়াতে 3 ডটত ক্লিক কৰিব 3 ডটত ক্লিক কৰাৰ পিছত এই ডিটেইলছ লিখা আছে ডিটেইলছৰ পিছত আপুনি চাব পাৰিব যে ইয়াতে সাইজ কি দিয়া আছে ইয়াত দেখাছে 100 কেবিলৈ ট্ৰান্সফাৰ হৈ গ'ল আৰু যদি আপুনি মেইন যোনটো চাই তেতিয়ালে হেতু চাব পাৰিব যে আপোনাৰ 1 পইণ্ট কিমান MB আছে আপুনি হেতু চাব পাৰিব গতিকে আজি ভিডিওটি ইমানলৈ